যোৱাকালি বিয়লি আমাৰ হাতীমুৰা মাথাউৰিত আশ্ৰয় গ্ৰহণ কৰা কেৰি বাকৰিৰ ৰজনী বৈষ্ণৱ ডাঙৰীয়া পানীত পৰি পৰলোকপ্ৰাপ্তি হয় তেখেতৰ শোকসন্তপ্ত পৰিয়াললৈ আমি ইয়াত আজি সকলো সমবেত হৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু অসম চৰকাৰৰ তৰফৰ পৰা পৰিয়াললৈ চাৰি লাখ টকা আগবঢ়োৱা হৈছে চাৰি লাখ টকাৰ পত্ৰ তেখেতৰ পৰিয়ালৰ হাতত আমি অৰ্পণ কৰিছোঁ আৰু স্বৰ্গগত আত্মাৰ চিৰশান্তি কামনা কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালক ভগৱন্তই যাতে শক্তি দিয়ে সেইখিনি আমি আশা কৰিছোঁ যোৱাকালি বিয়লি আমাৰ হাতীমোৰা মাথাউৰিত আশ্ৰয় গ্ৰহণ কৰা কেৰি বাকৰিৰ ৰজনী বৈষ্ণৱ ডাঙৰীয়া পানীত পৰি পৰলোকপ্ৰাপ্তি হয় তেখেতৰ শোকসন্তপ্ত পৰিয়াললৈ আমি ইয়াত আজি সকলো সমবেত হৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু অসম চৰকাৰৰ তৰফৰ পৰা পৰিয়াললৈ চাৰি লাখ টকা আগবঢ়োৱা হৈছে চাৰি লাখ টকাৰ পত্ৰ তেখেতৰ পৰিয়ালৰ হাতত আমি অৰ্পণ কৰিছোঁ আৰু স্বৰ্গগত আত্মাৰ চিৰশান্তি কামনা কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালক ভগৱন্তই যাতে শক্তি দিয়ে সেইখিনি আমি আশা কৰিছোঁ